হলনি নহলা আৰু ন কি মানে মই কি কৰিলো মই নাই দেখা বুলি ভাবিছা কি খাই আছিলা সিগাৰেট কসম কৈছো আজি বহুত দিনৰ মূৰত চিগাৰেটটা খাম বুলি লৈছোহে কিন্তু খাবই নাপালো পেলাই দিলোচোন দেখিছাই তুমি হ'ব লেকচাৰ দিব নালাগে সঁচাই কৈছো হ'ব এতিয়া কি ইম্পৰ্টেণ্ট কথা আছিল হেতু কোৱা আৰে ইয়াত নহয় বলা আমি নিৰিবিলি ঠাইলৈ যাম তাতে কথা পাতিম আমি বলা কি হল আজিচোন মুখৰ পৰা একো কথা নোলোৱা হল মোক তুমি ক্ষমা কৰি দিবানে ক্ষমা কিয় তুমিতো একো ভুল কৰা নাই মই শুদ্ধটো একো কৰিব নোৱাৰিলো তোমাৰ একো ভুল নাই যি কৰিছা সঠিক সিদ্ধান্তই লৈছা আৰু যদি তুমি ভুল ময়ো সেই ভুলৰ সম অংশীদাৰ কাৰণ সকলো জানিও মই বাৰু বাদ দিয়া সেইবোৰ বলা হেনেকুৱা কিয় হ'ল কিয় কেতিয়াবা ভাল পোৱাই সৰ্বস্ব নহয় কাৰোবাক পাবলৈ কথাবোৰ তেনেকুৱা নহয় চন্দন তুমি যাক ভাল পোৱা তেওঁ তোমাৰ হ'বই লাগিব বুলি তেনেকুৱা কোনো কথা নাথাকে আৰু তুমিতো অচিন কাৰোবাৰ হ'বলৈ যোৱা নাই তেওঁ তোমাৰ প্ৰেম তুমি মোৰ সীমাবোৰ বুজি পোৱা ন তোমাক নোপোৱালে হয়তো ভাল পোৱা কি বস্তু উপলব্ধিয়ে কৰিব নোৱাৰিলোহেঁতেন তুমি মানেই প্ৰশান্তি তোমাৰ বুকুতেই মোৰ সমস্ত পৃথিৱী তোমাৰ হাঁহিত মোৰ দিনবোৰ জীপাল তোমাৰ চকু পানীত মোৰ বুকু উমাল হ'ব এতিয়া ইমান কবি সাহিত্যিক ওলাব নালাগে ব'লা এতিয়া তালৈ যাওঁ সঁচায়ো তোমাৰ অনৰ্গল কথাবোৰ মোৰ ওপৰত কৰা অভিমানবোৰ মুখৰ পৰা দলিয়াই দিয়া চিগাৰেটটো ৰাতি সপোন দেখি ভয়তে মোলৈ কৰা ফোন কলটো বুকুত উমি উঠা এই বিষটো এইবোৰে আজি অতদিনে মোক এনেদৰে আৱৰি ৰাখিছে যে মই ভাবিবলৈ একো অৱকাশে নহ'বতো কাৰণ মই তোমাৰ জীৱনৰ দ্বিতীয় নাৰী প্লিজ তুমি এনেকৈ নকবা কিন্তু এয়াইতো সত্য কোনো প্ৰথম কোনো দ্বিতীয় নহয় দুয়োৰে ঠাইত দুয়ো আছা তুমিতো কেতিয়াও তাইৰ স্থান ল'ব বিচৰাই নাই আৰু তুমি আছা বাবেই চাগে আজি মই হৈ আছো মইতো জীৱনত কেতিয়াও ইমান চিৰিয়াছে নাছিলো তুমিহে মোক জীয়াই থাকিবলৈ শিকালা বাদ দিয়া এইবোৰ কথা মই সকলো জানো সকলো বুজো হাজাৰবাৰ নিজক বুজাই
বাধা দিও যিদিনা তোমাৰ প্ৰেমত পৰিছিলোঁ সেইদিনাই বুজিছিলোঁ সাগৰ মন্থন কৰিছোঁ যেতিয়া বিষ-প্ৰাণ কৰিবলৈও সাজু হ'ব লাগিব। ভুল মাথো এটাই কৰিলোঁ, তোমাক মই সকলো মনৰ কথা কৈ দিলোঁ। নহয় অ', যি হ'ল সেয়া হ'ব লগাই আছিল। আৰু এনেকৈ আঁতৰিবলগীয়াও আছিল, নহয় জানো? ঘিণ কৰিবা তুমি মোক ন? যাক সঁচা অন্তৰে ভাল পোৱা যায় তেওঁক কেতিয়াও ঘিণ কৰিব নোৱাৰি। হৃদয়ৰ সৰ্বস্ব আকুলতাৰে মই তোমাকেই বিচাৰোঁ, কিন্তু তোমাৰ আগতে মই আন কাৰোবাক কথা দি থলোঁ। জানো, জান, কিবা এটাতো কোৱা। নাই, একো নাই ক'বলৈ। আজিও একো নাই ক'বলৈ। তোমাৰ যে মেৰুন কালাৰ শ্বাৰ্টটো আছিল মোৰ কাপোৰৰ মাজতে ভৰাই থৈছোঁ। মাজে মাজে উলিয়াই চাওঁ, তোমাক কিন্তু সেইটো উভতাই নিদিওঁ, বেয়া নাপাবা। তুমি কিয় ইমান ভাল পোৱা মোক? হ'ব, ভালে থাকিবা তুমি, ময়ো থাকিম। মোৰ কথা চিন্তা কৰিব নালাগে। তোমাৰ দায়িত্ববোৰ সুকলমে পালন কৰি যাবা। মই এতিয়া বুজা হ'লোঁ, বহুত ডাঙৰ হ'লোঁ। মোৰ শুভকামনা তোমাৰ লগত আছিল আৰু সদায় থাকিব। আৰু শুনা, মই যদি কেতিয়াবা শুনো নহয় তোমাৰ সংসাৰত কিবা মোৰ কাৰণে অশান্তিৰ সৃষ্টি হৈছে বুলি, মই কিন্তু তোমাক কেতিয়াও ক্ষমা নকৰিম। কথা দিলোঁ মই তোমাক, আজিৰ পৰা মই এজন ভাল স্বামী, ভাল প্ৰেমিক আৰু এজন ভাল পিতৃ হৈ দেখুৱাম। মোক লৈ তুমি গৌৰৱ কৰিব পাৰিবা এদিন। সুখী হোৱা তুমি। সুখী? তোমাৰ অবিহনে সুখ কেনেকুৱা মই নাজানো, কিন্তু তোমাৰ লগত মোৰ জীৱনৰ আটাইতকৈ সুখৰ দিন পাৰ হৈছে। আৰু জীৱনত জীয়াই থাকিবলৈ তোমাৰ সেই স্মৃতিয়ে মোৰ কাৰণে যথেষ্ট। তোমাৰ সংসাৰত যেতিয়া এটি নৱজাতক আহিব, তাৰ সৰু সৰু আঙুলিবোৰে তোমাৰ মতহা আঙুলিত খামুচি ধৰিব, তেতিয়া সেই সুখকণে আমাৰ মাজত থকা এই 2 বছৰ ভালপোৱাবোৰ পাহৰাই দিব। আৰু সেই জীৱনটোহে তোমাৰ প্ৰকৃত জীৱন। চন্দন,
মই মাথো এটি চাহে চাত চিৰণিহে ল'ব পাৰি কিন্তু জীৱন জীয়াব নোৱাৰি হ'ব তুমি আৰু নকবা বাৰু সামৰো দিয়া ইয়াতে কথাও সম্পৰ্ক কেতিয়াবা যদি কপালে টানে কৰবাত মুখামুখি হ'ম অলপ ৰ'বা আৰু বা কেতিয়া লগ পাওঁ নাজানো এইবোৰ শেষ নোহোৱা কথা অৰ্থহীন কথা নিজে শেষ নকৰিলে কেতিয়াও শেষ নহয় কেনেকৈ পাৰিছা তুমি কেনেকৈ চম্ভালিছা নিজক আৰু মই কিয় পৰা নাই তুমি নাৰী হৈও কেনেকৈ তুমি ইমান কঠিন হ'ব পাৰিছা কোনেনো দিব মৰমৰ মাতে শাৰী কোনেনো দিব নাৰী বাবেই চাগে পাৰিছো নোৱাৰিলেতো নহ'ব পাৰিব লাগিব তুমিও পাৰিব লাগিব বুজিবলে কিয় কান্দিছা তুমি নাকান্দিবা কান্দিলে তোমাক বেঙা বেঙা লাগে ভাল পাওঁ তোমাক কিন্তু কিমান ভাল পাওঁ নাজানো সিদিনাও কৈছিলো আৰু আজিও কৈছো ভাল পোৱাবোৰ তুমি মই আমিবোৰে ভবাতকৈ বহু উচ্চ আৰু পবিত্ৰ অনুভৱ ভাল পোৱাবোৰ সামৰি লৈ সুখী হোৱা হাঁহিবলৈ শিকা বহুত ভাল পাওঁ মই তোমাক ময়ো আৰু তুমি মৰম যাচিবাহি মই